সৈখোৱা সংলগ্ন দধিয়া আৰু লাইকা সাগৰ সদৃশ পৰিৱেশৰ মাজত দুৰ্বিষহ জীৱন কটাইছে বানাক্ৰান্তই। খোৱা পানীৰ লগতে খাদ্য সামগ্ৰীৰ বাবেও হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্ৰান্ত ৰাইজে। ভৰানৈৰ পানীৰ মাজত জীৱন যাপন কৰিবলগীয়া হৈছে লাইকা দধিয়াবাসীয়ে। বানৰ কবলত লাইকা দধিয়াৰ প্ৰতিখন বিদ্যালয় এতিয়ালৈকে প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাত চিন্তিত হৈ পৰিছে সকলো। ইফালে লাইকা দধিয়াৰ 1480 পৰিয়ালক সংস্থাপন দিয়াৰ বিষয়টো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিক্ষামন্ত্ৰী ৰণুজ পেগুক বিশেষভাৱে দায়িত্ব প্ৰদান কৰিছে। এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক উপাসনা গোস্বামীয়ে। তিনি চাৰিদিন নেৰা নেপেৰা বৰষুণৰ ফলত বৰ্তমান ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে লাইকা দধিয়াৰ লগতে 7খনকৈ প্ৰায় গাঁও এতিয়া বৰ্তমান বানপানীৰ কবলত আৰু মোৰ সঠিকটো বৰ্তমান দেখাইছে ইয়াৰ দৃশ্য। মই বৰ্তমান ডিব্ৰুগড়ৰ ওপৰত উপস্থিত আছোঁ আৰু দেখিছোঁ যে কেনেদৰে মানুহক আজি লাইকা দধিয়াবাসীক আজি কেনেদৰে জীৱন যাপন কৰিবলগীয়া হৈছে তাৰ সমগ্ৰ পৰিৱেশ আজি নিউজ 18 দৰ্শকক আজি দেখাইছোঁ। তিনিদিনৰ পৰা যিটো নেৰা নেপেৰা বৰষুণ হৈ আছে তাৰ ফলত আজি যিটো পূৰ্বৰে পৰা যিহেতু তেওঁলোকৰ বাবে এক সমস্যা হৈ পৰে এই বানপানী আৰু এই সমস্যা তেওঁলোকৰ এতিয়ালৈকে সমাধান হোৱা নাই আৰু দেখিছে যে কেনেধৰণৰ পৰিস্থিতি বৰ্তমান লাইকা আৰু দধিয়াৰ যি দৃশ্য আজি আমি দেখাইছোঁ। গাঁওবাসী যিটো মোৰ লগত আছে আমি কিছু কথা জানিব বিচাৰিম গাঁওবাসীৰ পৰা। দাদা কি ক'ব এই মুহূৰ্তত, মানে আপোনালোকে যিহেতু বানপানী প্ৰতিবাৰে এনেদৰে পৰিস্থিতি হয় আৰু এইবাৰো যিটো আমি আজি বিধায়ক ডাঙৰীয়া খবৰ ল'বলৈ আহিছোঁ, কি ক'ব? মা আমি সেইটোৱে ক'ম, যিটো আমাৰ দীঘদিনীয়া সংগ্ৰাম এই পুনৰ সংস্থাপনৰ বাবে আমাৰ 1986 চনৰ পৰা এই দীঘদিনীয়া আমাৰ আন্দোলন চলি আছে। কিন্তু আমাৰ অতি দুৰ্ভাগ্যক্ৰমে আপোনালোকে আজি জনাব লগাত পৰিছে, আমাৰ কোনো এখন চৰকাৰে কাৰ্যটো আমাৰ আৰম্ভ কৰে কিন্তু প্ৰক্ৰিয়াটো সম্পূৰ্ণ নকৰে। সেয়ে আমাৰ এতিয়া আমাৰ মুখ্যমন্ত্ৰী মাননীয় আমাৰ দক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ সকলোৱে আদৰ মামা, তেওঁক প্ৰাৰ্থনা কৰিছোঁ, অনুৰোধ কৰিছোঁ যে আমাৰ এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ আভ্যন্তৰৰ দধিয়া আৰু লাইকা বনগাঁৱৰ মানুহখিনিক ভাগ ভাগ নকৰি আৰু সেই আধা কণাৰ নিচিনা প্লাবিত অঞ্চলত আমাক পুনৰ সংস্থাপনৰ চক্ৰান্ত যিটো কৰি আছে সেইটো বন্ধ কৰিব লাগে আৰু সেইটো নাকচ কৰিব লাগে বুলি আমাৰ দধিয়াবাসী আমি আহ্বান জনাইছোঁ আৰু হয় নিশ্চয়কৈ ইতিমধ্যে মই সঠিক আৰু এটা দৃশ্য দেখাব ক'ম। যিটো বিদ্যালয় এখন ইতিমধ্যে দেখিছে জলমগ্ন হৈ পৰিছে পানীৰ কবলত, বৰ্তমান বানপানীৰ কবলত এইখন বিদ্যালয় আৰু কেৱল এইখন বিদ্যালয় নহয় কেইবাখনো বিদ্যালয় ইতিমধ্যে আমি দেখিলোঁ যে পানীৰ কবলত আজি বানপানীৰ কবলত, তাৰ লগতে যিহেতু ঘৰসমূহ আছে প্ৰতিটো যিটো দিশ আজি আমি নিউজ 18 দৰ্শকক আমি দেখাইছোঁ আৰু এই মুহূৰ্তত যিহেতু চাবুৱা সমষ্টিৰ বিধায়ক আমাৰ লগত উপস্থিত আছে আমি বিধায়ক মহোদয়ৰ পৰা আমি কিছু কথা জানিব বিচাৰিম যে তেওঁ কেনেদৰে আজি যিহেতু খবৰ ল'বলৈ আহিছে লাইকা দধিয়াবাসীৰ খবৰ ল'বলৈ আহিছে বানপানীত। দাদা কি ক'ব এই মুহূৰ্তত দধিয়া লাইকা সমস্যাটো আজিৰ সমস্যা নহয়, 1985 চনৰ পৰা এই অঞ্চলত ব্যৱহাৰত খহনীয়া বানপানী হ'ব ল'লে, তেতিয়াৰ পৰাই বছৰত অহা চাই তিনি চাৰিটাকৈ বানপানীয়ে এই অঞ্চলৰ ৰাইজৰ জীৱন সম্পত্তি নিৰাপত্তা সদায় বিঘ্নিত কৰি আহিছে। এইবাৰ বান আমি নাহিব বুলি ভাবিছিলোঁ কিন্তু শেহতীয়াকৈ ভদিয়া বান আহিল আৰু এই বানত ডিব্ৰু চৈখোৱাৰ অধীনস্থ এই দধিয়া বনগাঁৱৰ সকলো ৰাইজকে প্লাবিত কৰিছে। এতিয়া ডাঙৰ সমস্যাটো সৃষ্টি হৈছে যে বানপানী হ'লে আনকালে আমি ৰাইজক আমি আশ্ৰয় শিবিৰ লৈ যাওঁ, আশ্ৰয় শিবিৰ খোলাও হৈছিল কিন্তু আশ্ৰয় শিবিৰ গ'লে এতিয়া ক'ভিড প্ৰট'কলৰ অনুসৰি ক'ভিডৰ টেষ্ট কৰিব লাগে কিন্তু এইসকল ৰাইজ ক'ভিড টেষ্ট কৰাবলৈ তাত ক'ভিডৰ টেষ্ট কৰিলে ক'ভিড পেচেণ্ট ওলাই যায় কিবা এনেকুৱাবিলাক কাৰণত তেওঁলোকলৈ যাব নোখোজে, গতিকে এক দুৰ্বিষহ জীৱন তেওঁলোকে কটাইছে। গতিকে আজি খা খবৰ ক'বলৈ আহিলোঁ আৰু যোৱা দিনকেইটাত বানপানী হোৱাৰ দিন ধৰি আমি অঞ্চলৰ ৰাইজক খাদ্য সামগ্ৰী বা অত্যাৱশ্যকীয় সামগ্ৰী যিখিনি দিব লাগে প্ৰশাসনৰ ফালৰ পৰা এইখিনি দিবলৈ অহৰহ চেষ্টা চলাই থকা হৈছে। ধন্যবাদ উপাসনা। ইফালে ব্ৰহ্মপুত্ৰ নদীৰ পানী ক্ৰমান্বয়ে বৃদ্ধি পাই থকাত গোৱালপাৰা জিলাৰ বিভিন্ন প্ৰান্ততো এতিয়া বানপানীৰ সৃষ্টি হৈছে। বিশেষকৈ জিলাখনৰ চৰ অঞ্চলৰ বানপানীয়ে জটিল ৰূপ ধাৰণ কৰিছে। কেইবাখনো চৰ গাঁও বানপানীৰ কবলত পৰাত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ উদ্ভৱ হৈছে। ইতিমধ্যে বানপানীৰ পৰা পৰিয়ালৰ লোকে ঘৰৰ বয় বস্তু লৈ ওখ ঠাই বিচাৰি ঢাপলি মেলিছে। গোৱালপাৰা চহৰৰ সমীপৱৰ্তী বলতমাৰী চৰৰ বিভিন্ন ঠাই বানপানীৰ কবলত পৰিছে। পকী ৰাস্তাৰ ওপৰেৰে পানী বৈছে। ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পাই থকাত এতিয়া শংকিত হৈ পৰিছে অঞ্চলবাসী। এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক ৰিংকু দাসে। এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰৰে 2 নম্বৰ বলতমাৰী চৰত।
এই বৰতমাৰী চৰত ব্ৰহ্মপুত্ৰ নদীৰ পানী ইতিমধ্যে সম্পূৰ্ণৰূপে ডুবাই পেলাইছে। অহা যোৱাৰ কাৰণে আজি ৰাজপথে ৰাজপথ ইতিমধ্যে ডুবি গৈছে আৰু খেতিপথাৰকে ধৰি তেওঁলোকৰ ঘৰ বাৰী সম্পূৰ্ণৰূপে ডুব গৈছে। আমি নিউজ 18 অসম ধৰক আমি দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ দুই নম্বৰ বৰতমাৰীৰ পৰা চহৰৰ পৰা দেখুৱাই আছোঁ। অহা যোৱা কৰাৰ পথ এই পথটো সম্পূৰ্ণৰূপে ডুব গৈছে, এতিয়া হাহাকাৰময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু ইয়াৰ যি খেতি বাতি তেওঁলোকে এবছৰৰ কাৰণে ৰোপণ কৰা যি খেতি বাতি সম্পূৰ্ণৰূপে ডুব যোৱা পৰিলক্ষিত হৈছে আৰু তেওঁলোকৰ ঘৰ বাৰী ইতিমধ্যে পানীৰ তলত যোৱা বুলি জানিব পৰা গৈছে। মোৰ লগত কিছু স্থানীয় লোক আছে, তেখেতৰ পৰা পোনে পোনে জানিব বিচাৰিম মই আপোনাৰ কাষত কেনেকুৱা পানী, কেনেকুৱা আপোনালোকৰ ইয়াতে পানী খুব বাঢ়তি হৈ আছে, পানী মেলা পানী হৈছে। আমাৰ খেতি বাতি 3-4 বিঘা মানত ধান ৰুইছিলোঁ আমি, বাৰীৰ পিছফালে শিলত বেয়া হৈ গৈছে, একদম ডুবি গৈছে, এক মাঞ্জা একবুক পানী হৈছে, তাৰ ওপৰত খুব ক্ষতি হৈছে মানুহৰ, ৰাস্তা ঘাট অহা যোৱা মানুহৰ খুব অসুবিধা হৈছে। অহা যোৱা কেনেকৈ কৰি আছে ৰাস্তা মানুহ, এই ভেলা পানী আছে, কাইবাই কাইবাই খোজকাঢ়ি যায়, এইটো কোনো যাই আছে মানুহ চলা ফিৰি কৰি আছে, নাও না নাও মানে আজিকালি নাও আহিব নাপায়, মানে অলপ এই পাকা বনাইছে জেগাত, নাও এই পাকাত ঘেঁচ খেলে নাও ক্ষতি হৈ যায়, নাও নিয়ে মানুহ নাহে, মানুহ ভয় খায়, না তলি খুঁই গেলে মানে বহুত পইচা লাগে নাও ভাল কৰিতে, ঘৰ ডুবি গৈছে, বাৰী ফালে ঘৰ ডুবি গৈছে। মানুহখিনি ক'ত আছে এতিয়া? মানুহখিনি শিবিৰ বনাইছে, তাতে স্কুলত শিবিৰ বনাইছে, মানুহ শিবিৰ বনাইছে।